डियर व्यूअर्स एराई मीडिया बरपेटा आपनलोकक जानाइछो स्वागतम आजि आमार ए भिडिओर माजेरे आपनलोकलै परिबेखन करिबोलै उलाइछो आसाम टेट 2021 एलपी यूपी परीक्षा ओ परीक्षार प्रश्नकागत सम्पर्कीय एटि गुरुत्वपूर्ण आलोचना आसाम टेट परीक्षा 2021 ৰ প্ৰশ্নকাকত ফাদিল আকৌ হ'ব পাৰে নেকি পৰীক্ষা সেবাই তৰিলে গুছৰ অপৰাধী কোন আদি বিস্তৃত আলোচনাৰ বাবে ভিডিঅ'টি হেকলৈকে যাওক আৰম্ভ কৰাৰ আগতে কওঁ আপুনি যদি আমাৰ চেনেলত নতুন আহিছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকন বজাই দিয়ক যিসকলে আগতে ছাবস্ক্রাইব কৰিছে তেখেতসকলক জনাও আন্তৰিক ধন্যবাদ তেন্তে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ যোৱা 31 অক্টোবৰ 2021 তাৰিখ দেওবাৰে অনুষ্ঠিত হৈ যোৱা অসম সাধাৰণ টেট পৰীক্ষা 2021 বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছে এল পি আৰু ইউ পি টেটৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে পৰীক্ষা চলি থকাৰ মাজতে হোৱাটছআপ আৰু ছ'চিয়েল মিডিয়াত প্ৰশ্নকাকত ভাইৰেল হৈ পৰাৰ অভিযোগ উঠিছে ইমানতে উল্লেখনীয় যে 2019 চনৰ পাছত 31 অক্টোবৰ 2021 তাৰিখে অসমৰ 868টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হৈছিল এল পি আৰু ইউ পি টেট 2021 পৰীক্ষা তথ্যমতে এইবাৰৰ জেনেৰেল টেট পৰীক্ষাত 2.70 লাখ প্ৰাৰ্থী অৱতীৰ্ণ হৈছিল সেবাই পৰিচালনা কৰা আসাম টেট 2021 পৰীক্ষাত পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰত যাতে মোবাইল ফোন ব্যৱহাৰ কৰি কোনো ধৰণৰ অসৎ উপায় অৱলম্বন কৰিব নোৱাৰে তাৰ বাবে বিশেষ নিৰীক্ষণৰ ব্যৱস্থা কৰাৰ লগতে পৰীক্ষা কেন্দ্ৰসমূহত অত্যাধুনিক জামাৰ সংস্থাপন কৰা হৈছিল পৰীক্ষা কেন্দ্ৰত পৰীক্ষাৰ্থী তথা নিৰীক্ষককো মোবাইল ফোন লৈ প্ৰৱেশৰ অনুমতি নাছিল আনকি পৰীক্ষাৰ্থীসকলক প্ৰশ্নকাকতো ঘৰলৈ আনিবলৈ দিয়া হোৱা নাছিল এনেক্ষেত্ৰত প্ৰশ্ন হয় যে এনে কঠোৰ ব্যৱস্থাপনাৰ মাজতো পৰীক্ষাৰ প্ৰশ্নকাকত মোবাইল হোৱাটছআপত কেনেকৈ ভাইৰাল হৈ পৰিবলৈ পালে পৰীক্ষা হলত মোবাইল নিষিদ্ধ কৰাৰ পাছতো কেনেকৈ মোবাইলত প্ৰশ্নকাকতৰ ফটো মাৰিবলৈ সক্ষম হ'ল সেয়া ৰহস্যৰ বিষয় হৈ পৰিছে এল পি টেট পৰীক্ষা ৰাতিপুৱা 8:30 বজাৰ পৰা আৰু ইউ পি টেট পৰীক্ষা দুপৰীয়া 12:30 বজাৰ পৰা আৰম্ভ হৈছিল প্ৰতিটো পৰীক্ষাৰ সময় আছিল 2.5 ঘণ্টাকৈ কিন্তু ৰাতিপুৱা 8:30 বজাৰ পৰা আৰম্ভ হোৱা এল পি টেট পৰীক্ষাৰ প্ৰশ্নকাকত পৰীক্ষা চলাকালীন সময়তে কোনো ব্যক্তিয়ে মোবাইলত ফটো তুলি ভাইৰাল কৰাৰ অভিযোগ উঠাৰ লগতে প্ৰশ্নকাকতৰ পি ডি এফ আৰু স্ক্ৰীনশ্বট বিভিন্ন হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ হোৱাৰ অভিযোগ উঠিছে বাতৰিত প্ৰকাশ মতে কাছাৰ জিলাৰ এম এইচ চি এইচ এছ স্কুল আৰু চিলাৰজুল আৰি এইচ এছ স্কুলৰ পৰীক্ষা কেন্দ্ৰৰ কোনো কোনো প্ৰাৰ্থীয়ে মোবাইলত ফটো তুলি হোৱাটছআপত পি ডি এফ শ্বেয়াৰ কৰাৰ অভিযোগ বিভিন্ন মহলত উত্থাপিত হোৱা দেখা গৈছে ফাদিল হোৱা প্ৰশ্নকাকতত লিপিবদ্ধ থকা পৰীক্ষাৰ্থীৰ ৰোল নম্বৰ 051-8972 আৰু বুকলেট নম্বৰ 3010404 বুলি প্ৰচাৰ হৈছে আনহাতে পৰীক্ষাৰ্থীসকলক প্ৰশ্নকাকত ঘৰলৈ আনিবলৈ নিদিয়া সত্ত্বেও যোৱা 31-10-2021 ইংৰাজী তাৰিখে আবেলি ছ'চিয়েল মিডিয়াত একাংশ ইউটিউব চেনেলৰ লগতে শৈক্ষিক প্ৰতিষ্ঠান আদিয়ে প্ৰশ্নকাকতৰ ৰাজহুৱা কৰি এনচাৰ কি সন্দৰ্ভত পৰ্যালোচনা কৰা দেখা গৈছিল এই প্ৰতিষ্ঠানসমূহৰ হাতলৈ কেনেদৰে টেট 2021 পৰীক্ষাৰ প্ৰশ্নকাকত আহি পৰিছিল সেয়াও এক সন্দেহৰ বিষয় হৈ পৰিছে বাতৰি মতে সেবাৰ কাৰ্যালয়ৰ ভিতৰৰ পৰা কোনো লোকৰ সৈতে এনে শৈক্ষিক প্ৰতিষ্ঠানৰ কোনো গোপন সম্পৰ্ক আছে নেকি বুলি বিভিন্ন মহলত চৰ্চা আৰম্ভ হৈছে এনে কাণ্ডৰ মাজতে ঘটনা সন্দৰ্ভত সেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনে এজাহাৰ দাখিল কৰি বিষয়টোৰ পৰা দায় হৰাৰ চেষ্টা চলোৱাৰ বাতৰি আমাৰ অসম কাকতে প্ৰকাশ কৰিছে সেবাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা প্ৰশ্নকাকত ভুৱা বুলি দাবী কৰিছে যদিও তাৰ বিপৰীতে পৰীক্ষাৰ্থীসকলে ভাইৰেল প্ৰশ্নকাকতখনে পৰীক্ষাত অহা বুলি জানিবলৈ দিয়াৰ বাতৰি প্ৰচাৰ হৈছে এছামে পুনৰ প্ৰেৰিত পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা প্ৰচাৰ কৰিছে যদিও এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ বাৰ্তা প্ৰকাশ কৰাৰ দৃষ্টিগোচৰ হোৱা নাই প্ৰিয় দৰ্শক ভিডিঅ'ৰ শেষলৈকে আমাক সংগ দিয়াৰ বাবে আন্তৰিক কৃতজ্ঞতা জনাই সকলোৰে মংগল কামনা কৰি আজিৰ সামৰিছোঁ ধন্যবাদেৰে এ আৰ আই মিডিয়া বৰপেটা